নমস্কাৰ। আজি সাহিত্যাচাৰ্য সৈয়দ আব্দুল মালিক দেৱৰ মোৰ স্বৰ্গ নামৰ কবিতাটি পাঠ কৰিব লৈছোঁ। স্বৰ্গ দেখা নাই কেনুৱা চুৱৰলৈ, কোন দেৱবালা গৈ বিধাতাক কিদৰে সজায়। দেৱতাই আল ধৰে কিন্নৰীৰ সংগীতত, সৰি পৰে গোলাপৰ পাহি। উৰ্বশীৰ খহি যোৱা ৰিহাৰ আগত জ্বলে সপোনৰ হাতৰঙি হাঁহি। মই দেখা নাই দেখা সৰগৰ সোণালী ধূলিৰ কণা, কাৰ খোজে ৰচে তাত তেজৰ ফুলনি। লেধাই শামুক এটাত কিহৰ গামোচা পিন্ধে, কঁকাল ঘূৰাই নাচে ক'ৰ মৰাজনী। দেখা নাই মৌজোল নৈ বয়, গাখীৰৰ দিয়ে বৰষুণ, ভৰিৰ তলেদি যায় দ্বাদশীৰ ৰূপোৱালী জোন। দিন দুপৰতে আহি দুৱাৰ মুখত ৰৈ থাকেহি সপোন। সেই স্বৰ্গ মোৰ পৰা বহুত দূৰত, তৰা ভৰা হৌ মোৰ আকাশৰ নেদেখা মূৰত। সেই স্বৰ্গ মই দেখা নাই। পৃথিৱীত পিঠিত ৰাখি যিদিনা প্ৰথম মোৰ দুচকু মেলিলোঁ, এই মোৰ জগতৰ প্ৰথম পোহৰ পাই। সিপাৰৰ সৰগৰ সুৰ সনা সোঁৱৰণি সব পাহৰিলোঁ। আকাশৰ সৰগক কোনোবা কালতে মই এৰি থৈ আঁতৰি আহিলোঁ। ফেহু জালি দিয়ে পোৱালিৰ দুৱাৰত, ফেহু বৰণীয়া মেঘ, ৰঙা বোল হানে তাতে সাৰ পোৱা কেঁচা বেলিটিয়ে। আকাশৰ নীলা আৰু বেলিৰ হেঙুল মিলি নিয়ৰত তৰে স্বপ্নজাল, জগতৰ দুৱাৰত জ্বলি উঠে জীৱনৰ মহাফৰকাল। শিশুৰ মিচিকি ভৰা ওঠৰ ৰেখাটি আকাশত ৰামধেনু হৈ মাতে মোক সৌ দূৰলৈ সপোনৰ মহামেলা পাতি। হাত মেলি চোতালৰ পৰা আহা বুলি মাতো জোনবাই, বাটতে থমকি ৰৈ জোনায়ে উজাৰ কৰি দুবৰত পোহৰৰ প্ৰাণ সিঁচি যায়। এই মোৰ মাটিৰ ধৰাত, এই মোৰ আহিনৰ সেউজীয়া দুবৰি ডৰাত, কুমলীয়া বতাহৰ নতুন নাচোন লাগি সৰগৰ মায়া যায় ভাগি। ঋতুৰ পিছত ঋতু আহে, মাঘৰ শেষত মোৰ বুকু ভৰা বসন্তই হাঁহে। জীৱনৰ ৰঙা তেজ জ্বলি যায় গলি যায়, মৰা পৃথিৱীৰ আহে আহে। ফুলে হাঁহে পাতে হাঁহে, সন্ধিয়াৰ সমীৰত অজান দেশৰ ক'ৰ সুৰ আহি ভাগে। পুত্ৰ যায় দূৰলৈ কন্দা চকু ঢাকি ৰাখি, আকাশত ৰাখি সাখি, মাতৃ থাকে দুৱাৰত ৰৈ মৰমত থমাদৰি লৈ। জেংখৰি পুৰি ধৰি জুই, ককাৰ কোলাত শুই চকু মুদা নাতিদলে জুহালতে গঢ়ে ৰংঘৰ। কাঠৰ ঘোঁৰাত উঠি ৰজাৰ কোঁৱৰে হতে উৰি উৰি ফুৰে ঘূৰি ৰচি ৰচি সৌধ সপোনৰ। বেলি মাৰ যায় গৰখীয়া ঘূৰি আহে গৰু গাই ডামুৰি চপাই, ধানৰ নৰাৰ সেই কলা লগা পেঁপাতি বজাই। গৰুৰ ভৰিৰ পৰা উৰি আহে ধুৱলীয়া ধূলি, চকু মুদি গৰখীয়াই লয় তাকে সন্ধিয়াৰ সোণ ৰেণু বুলি। আকাশেদি উৰি যায় সন্ধিয়াৰ ঘূৰি অহা পখী, পোহৰক পিছলৈ ৰাখি সৰসৰ গীত গাই গাই লাগি শুনে সন্ধিয়াই। সন্ধিয়াৰ দবাকা, মছজিদৰ মধুৰ আজান, আকাশৰ পক্ষীৰ সংগীত, ঘূৰি অহা গোলাপৰ গান, তাকে লৈ পৃথিৱীয়ে সৰগক দিয়ে সমিধান। ৰাতিৰ নিথৰ নীৰৱতা, মাৰ যোৱা জোনে হতে সৰি পৰা শেৱালিৰ কথা, এই সকলোৰে সতে ধৰণীৰ প্ৰতি অনুগথা দিয়ে মোক স্বৰ্গৰ বাৰতা। আৰু এই ৰাঙলী ফাগুন, এই মোৰ ফুলে ফলে পাতে পাতে ভাষাহীন সৰসৰ চপল নাচোন, চকুৰ পতাত লাগি টোপনিৰ বুল সনা পূৰ্ণিমাৰ জোন। যেতিয়া পৰশ লাগে যৌৱনৰ পাৰ ভাগে, অচিনাকি হয়হি আপোন এই যে ফাগুন। তাৰ সৈতে মোৰ পৰিচয় আজিৰ নহয়, মাঘৰ শেষত সেয়ে নতুনৰ অভিসাৰ লৈ
নিতে মোৰ সৰগক পাহৰাই থয়, ভুল আৰু আশালৈ সপোনৰ দল সজা, চিৰসুখীও এই যে মানুহ, নুফুলা ফুলত সানি কল্পনাৰ ৰঙাবোল, উৎসৱৰ মগ্ন সমাৰোহ কিমান ধুনীয়া, সকলো যে মোৰ লগৰীয়া। মোৰ চৌদিশ ঘেৰি পাওঁ মই এই পৃথিৱীক, পাওঁ মই জীৱনৰ সীমাহীন সুখ, পাওঁ মই সৰগৰ মংগল আশীষ ধাৰা, আকাশৰ কৰোণা মধুৰ। মৰণ সিও যে মোৰ পুৰণি চিনাকি, সি যে মোৰ জীৱনৰ শেষ হলে আন্ধাৰত আলোকৰ চাকি, সৰগৰ সুধা দিয়ে বাকী। জীৱন মৰণ লৈ এই যে সংসাৰ, অন্তহীন সৌন্দৰ্যৰ মহাপাৰাবাৰ, হহা কন্দা ৰং অভিমান, ভুল কৰা ভালপোৱা ছন্দহীন গান, স্মৃতি আৰু আশালৈ জীৱনৰ শান্ত অভিযান, ই যে মৰম মোৰ মৰক সমান, ই যে স্বৰ্গ মোৰ মৰমৰ মৰণৰ হাঁহি আৰু তপ্ত চকুলোৰ, মৰম মংগল লৈ উৰিছে নিতৌ ইয়াত সৰগৰ ধূলিকণাবোৰ। মাটিৰ মানুহ মই, ভাল পাওঁ মাটিৰ সৰগ, ভাল পাওঁ মাটিৰ মৰম, সিপাৰে বিধাতা আৰু ইপাৰে হিয়াৰ খলকনি, মই তাৰ সন্দেহ অনুপম। নমস্কাৰ।